নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ সমগ্ৰ শিক্ষা অভিযানত খালী হোৱা CRCC পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে পদৰ সংখ্যা কিমান আৰু যোগ্যতা কি কি লাগিব, কেনেকৈ আবেদন কৰিব, সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে লাভ কৰিব পাৰিব আজি ভিডিঅ'টোৰ পৰা। SSA Assam CRCC Recruitment Vacancy Details 2024 Name of Post Cluster Resource Center Coordinator Number of Post হল 1255 অৰ্থাৎ 1255টা CRCC পদ খালী হৈছে। ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চি চাওক, বৰপেটাত আছে 40, বিশ্বনাথত 37, বঙাইগাঁৱত 29, কাছাৰত 68, চৰাইদেউত 35, দৰং ডিষ্ট্ৰিক্টত 26, ধেমাজিত 85, ধুবুৰীত 23, ডিব্ৰুগড়ত 114, গোৱালপাৰাত 45, গোলাঘাটত 81, হাইলাকান্দিত 15, যোৰহাটত 70, কামৰূপ মেট্ৰ' 37, কামৰূপ 103, কৰিমগঞ্জ 30, লখিমপুৰ 82, মাজুলী 33, মৰিগাঁও 37, নগাঁও 52, নলবাৰী 43, শিৱসাগৰ 24, শোণিতপুৰ 51, চাউথ চালমাৰা মানকাছাৰ 4, তিনচুকীয়া 66। অল টোটেল পোষ্ট হ'ল 1255। এই পদসমূহত সেইসকলেহে আবেদন কৰিব পাৰিব যিসকলে ইতিমধ্যে চৰকাৰী শিক্ষা প্ৰতিষ্ঠানত শিক্ষক হিচাপে নিযুক্তি লাভ কৰিছে। CRCC হিচাপে মেক্সিমাম 5 বছৰ কাম কৰিব পাৰিব আপোনালোকে যদি এই পদসমূহত নিযুক্তি লাভ কৰে, আৰু যদি আপোনালোকৰ কাম ভাল হয় তেতিয়াহ'লে আপোনালোকে পুনৰ আবেদন কৰিব পাৰিব, আৰু সেই ক্ষেত্ৰত বয়সৰো ৰেহাই দিয়া হয়। ইয়াত যিহেতু যথেষ্টখিনি গাইডলাইনছ আছে, এই গাইডলাইনছখিনি আপোনালোকে সম্পূৰ্ণকৈ চাব পাৰিব ন'টিছখনত। গতিকে আপোনালোকে ন'টিছখন এবাৰ পঢ়ি চাব। ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ আপোনালোকে ন'টিছখন এবাৰ চাই ল'ব। এজ লিমিট আপোনালোকে চাওক, মেক্সিমাম এজ আপোনালোকৰ 45 ইয়েৰ্ছ হ'ব লাগিব। জানুৱাৰী 1, 2023 অৰ্থাৎ 2023 চনৰ ভিতৰত আপোনালোকৰ বয়স 45 বছৰৰ ভিতৰত যদি হয় তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। মেক্সিমাম এজ ইজ 50 ইয়েৰ্ছ এজ অফ জানুৱাৰী 1, 2023 for teachers who have already served as CRCC হৈ যিবিলাকে ইতিমধ্যে কাম কৰি আছে তেওঁলোকৰ কিন্তু বয়সটো 50 বছৰ হ'লেও তেওঁলোকে আবেদন কৰিব পাৰিব। এই পদসমূহত যদি আপোনালোকে আবেদন কৰাৰ কথা ভাবিছে তেতিয়াহ'লে আপোনালোকে ssa.assam.gov.in গৈ সকলোখিনি তথ্য আপোনালোকে তাৰ পৰা ল'ব পাৰিব। বিশেষকৈ এপ্লিকেশ্যন ফৰ্মেট আৰু চেম্পুল ৱৰ্কিং এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটৰ চেম্পুলটো মানে কেনেকুৱা হ'ব সেইখিনি আপোনালোকে এইটো ৱেবছাইটত গৈ উলিয়াই ল'ব পাৰিব। লাষ্ট ডেট অফ ছাবমিশ্যন অফ এপ্লিকেশ্যন ইজ 34, 2024 অৰ্থাৎ 2024ৰ 30 এপ্ৰিললৈকে লাষ্ট ডেট আছে। গতিকে এতিয়াও এপ্লাই কৰিবৰ বাবে যথেষ্ট সময় আছে। এডভাৰটাইজটো অৱশ্যে 16 মাৰ্চতেই আউট হৈছে, গতিকে আপোনালোকে নিশ্চয় এডভাৰটাইজটো পাইছে। 30 এপ্ৰিল লাষ্ট ডেট। সবিশেষ তথ্যখিনি আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাই ল'ব পাৰিব। আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে আমি এইখিনি তথ্য আগবঢ়াইছোঁ। যদি ভাল লাগিছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।